সুপ্রভাত ছাত্রছাত্রীসকল, তোমালোকৰ কি খবৰ? ভালে আছানে? আশা কৰিছো আটাই ভালে আছা। মোৰ নাম পূৰবী বৰুৱা। আজি তোমালোকক মই এটা ধুনীয়া সাধু কথা ক'বলৈ ওলাইছো। তোমালোকে সাধু শুনি ভাল পোৱা হয়নে? তোমালোকে বাৰু চৰাই ভাল পোৱা নে নাই? ভাল পোৱা নিশ্চয়, আমি আটাই চৰাই ভাল পাওঁ। তোমালোকে বাৰু আমাৰ ৰাষ্ট্ৰীয় চৰাইটোৰ নাম কি জানানে? আমাৰ ৰাষ্ট্ৰীয় চৰাইটোৰ নাম হ'ল ময়ূৰ চৰাই। চৰাইক আমি পক্ষী বুলিও ক'ব পাৰোঁ। আজি তোমালোকক মই যিটো সাধু কথা ক'বলৈ ওলাইছোঁ, সেই সাধুটোৰ নাম হ'ল ময়ূৰ পক্ষীৰ জন্ম কাহিনী। অৰ্থাৎ ময়ূৰ চৰাইৰ কেনেকৈ জন্ম হ'ল, কেনেকৈ আমাৰ পৃথিৱীলৈ আহিল, এই সাধুটো তোমালোকক মই আজি ধুনীয়াকৈ ক'ম। তোমালোকে মনোযোগেৰে শুনিবা দেই। এতিয়া তোমালোকে তোমালোকৰ অংকুৰণ কিতাপখন উলিয়াই লোৱা আৰু এই কিতাপখনৰ পাঠ নম্বৰ 6 ময়ূৰ পক্ষীৰ জন্ম কাহিনী এই পাঠটি উলিয়াই লোৱা আৰু সাধুটো মনোযোগেৰে শুনি যোৱা। তোমালোকে বাৰু ইন্দ্ৰৰ নাম শুনিছানে? ইন্দ্ৰ কোন আছিল? দেৱতাসকলৰ ৰজা আছিল। তেওঁক দেৱৰাজ বুলিও কোৱা হয়। তেওঁৰ সভাত কেইবাগৰাকীও নৰ্তকী আছিল। নৰ্তকী মানে হ'ল নাচনী। তাৰ ভিতৰত বালিমাহী চৰাইও আছিল। তোমালোকে বালিমাহী চৰাই দেখিছানে? দেখিবলৈ এটি সৰু ধুনীয়া চৰাই। সেই বালিমাহী চৰাইক ইন্দ্ৰই প্ৰত্যেক বছৰে মৰতলৈ অৰ্থাৎ পৃথিৱীলৈ, মৰত মানে হৈছে পৃথিৱী, পৃথিৱীলৈ পৃথিৱীৰ বতৰা ল'বলৈ পঠিয়াই দিয়ে। আৰু বালিমাহী চৰাইও পৃথিৱীৰ ৰূপ সৌন্দৰ্যৰ কথা গৈ ইন্দ্ৰৰ সভাত বিৱৰি কয়। তোমালোকেতো জানাই আমাৰ পৃথিৱীখন কিমান ধুনীয়া, কিমান ধুনীয়া ধুনীয়া বস্তুৰে আমাৰ পৃথিৱীখন ভৰি আছে, হয়নে? আমাৰ পৃথিৱীত বহুতো ধুনীয়া ধুনীয়া চৰাই চিৰিকটি আছে, গছ গছনি আছে, জীৱ জন্তু আছে, আছেনে নাই? এই সকলোবিলাকৰে বৰ্ণনা গৈ তেওঁ ইন্দ্ৰৰ সভাত দিয়েগৈ। এদিনাখন কি হ'ল, সৰিয়হ ফুল, তোমালোকে বাৰু দেখিছানে? সৰিয়হ ফুল দেখিবলৈ ধুনীয়া, হয়নে? সেই সৰিয়হ ফুল যেতিয়া পথাৰত ফুলি থাকে, পথাৰখন দেখিবলৈ বহুত ধুনীয়া হয়। আৰু এই সৰিয়হ ফুলৰ বৰ্ণনা গৈ বালিমাহীয়ে ইন্দ্ৰৰ সভাত দিছিলে। আৰু সেইদিনাখন তাত কোন উপস্থিত আছিল জানা? ইন্দ্ৰৰ জীয়ৰী উপস্থিত আছিল। ইন্দ্ৰৰ জীয়ৰী দেৱকন্যাই যেতিয়া পৃথিৱীৰ সৌন্দৰ্যৰ কথা শুনিলে, তেতিয়া তেওঁৰ পৃথিৱীখন চাবলৈ বহুত ইচ্ছা হ'ল। আৰু পিতাকক তেওঁক পৃথিৱীত আহিবলৈ অনুমতি দিবলৈ ক'লে। আৰু পিতাকেও দেৱকন্যাৰ কথা মান্তি হৈ তেওঁক বালিমাহীৰ লগত পৃথিৱীলৈ আহিবলৈ অনুমতি দিলে। এদিনাখন বালিমাহী আৰু দেৱকন্যাই পৃথিৱীলৈ যাত্ৰা আৰম্ভ কৰিলে। যেতিয়া দেৱকন্যাই পৃথিৱীলৈ আহিছিল, লগত কি আনিছিল জানানে? এখন তাঁতশাল লৈ আহিছিল। তোমালোকেতো তাঁতশাল চিনি পায়, বহুতৰে ঘৰত তাঁতশাল আছেও। তাঁতশালত কি কৰে? আমাৰ শিপিনীবিলাকে ধুনীয়া ধুনীয়া ফুল বাচে। দেৱকন্যায়ো সেই তাঁতশালত কি কৰিব, পৃথিৱীৰ ৰূপ সৌন্দৰ্যবিলাক ধুনীয়াকৈ ফুল বাচিব আৰু সেইবিলাক তেওঁ স্বৰ্গলৈ লৈ যাব। এনেকৈয়ে বালিমাহী আৰু দেৱকন্যা আহি পৃথিৱী পালে। দেৱকন্যাই পৃথিৱীৰ ৰূপত মুগ্ধ হৈ পৰিল আৰু বালিমাহীৰ লগত চাৰিওফালে নাচি বাগি ঘূৰি ফুৰিবলৈ ধৰিলে। এনেকৈয়ে ঘূৰি ফুৰোঁতে তেওঁলোকৰ বহুত দিন পাৰ হৈ গ'ল। তাৰপাছত তেওঁলোকৰ যাবৰ সময় হ'ল আৰু বালিমাহীয়ে দেৱকন্যাক ক'লে যে এতিয়া আমি যাওঁগৈ বোলা, আমাৰ যাবৰ সময় হৈছে। তেতিয়া দেৱকন্যাই কি ক'লে জানা? যে মই এতিয়াই পৃথিৱীৰ পৰা নাযাওঁ, ইয়াত আৰু মই কেইদিনমান থাকিম। ইয়াৰে ফুলবিলাকৰ মই বুটা বাচিম, তুমি অকলে যোৱাগৈ। তেতিয়া বালিমাহীয়ে অকলে স্বৰ্গলৈ গুচি গ'ল আৰু দেৱৰাজক ক'লে যে দেৱকন্যাই আৰু কেইদিনমান পৃথিৱীত থাকিব। তাৰপিছত দেৱকন্যাই অকলে অকলে চাৰিওফালে ঘূৰি ফুৰিবলৈ ধৰিলে। এনেকৈয়ে ফুৰোঁতে ফুৰোঁতে এদিনাখন কি হ'ল, তেওঁ ফলৰ লগত এটি ধতুৰা ফুলৰ গুটি খাই দিলে। তোমালোকেতো ধতুৰা ফুল দেখিছাই, ধতুৰা ফুল এবিধ বিষাক্ত হয়,
হয়নে ধতুরা ফুলৰ গুটি খালে আমি কথাবিলাক পাহৰি যাও আৰু দেৱকন্যায়ে তেওঁৰ স্বৰ্গৰ কথাবিলাক সকলো পাহৰি থাকিল এনেকৈ থাকতে থাকতে তেওঁৰ এদিনাখন পৃথিৱীৰ ৰূপ সৌন্দৰ্যই আমুৱালে আৰু আকৌ তেওঁৰ স্বৰ্গলৈ যাবলৈ ইচ্ছা হ'ল এদিনাখন হঠাৎ তেওঁ বালিমাহীক লগ পালে লগ পাই বালিমাহীৰ লগত আকৌ স্বৰ্গলৈ যাত্ৰা আৰম্ভ কৰিলে কিন্তু কি হ'ব দেৱকন্যাই মেঘ পাৰ হৈ স্বৰ্গলৈ যাব নোৱাৰিলে তেওঁ আকৌ পৃথিৱীতে পৰি গ'ল তেতিয়া বালিমাহীয়ে দেৱৰাজৰ আগত গৈ এই দুখৰ বতৰা দিলেগৈ ক'লে যে দেৱকন্যাই স্বৰ্গলৈ আহিব খুজিছিল কিন্তু তেওঁ মেঘ পাৰ হৈ আহিব নোৱাৰিলে আৰু তেওঁ পৃথিৱীতে থাকি গ'ল দেৱৰাজেতো এই সকলোবিলাক আকাশৰ পৰা চাই আছিল তেওঁৰ কি হ'ল বহুত খং উঠিল খং উঠি তেওঁ জীয়েকক ক'লে যে তুমি অখাদ্য খাই বহুত ভুল কাম কৰিলা অখাদ্য মানে কি যিটো খাদ্য খালে আমাৰ অপকাৰ হয় দেৱকন্যায়ো ধতুৰা ফুলৰ গুটি খোৱাৰ বাবে স্বৰ্গলৈ যাব নোৱাৰিলে গতিকে দেৱৰাজে তেওঁক ক'লে যে তুমি এতিয়া পৃথিৱীতে মোৰ পক্ষী হৈ জীয়াই থাকা আৰু তুমি যে ধুনীয়া ধুনীয়া ফুলবিলাক বাচিছা সেই ফুলবিলাক তোমাৰ পাখি হৈ পৃথিৱীত জিলিকি থাকক এনেকৈয়ে ময়ূৰ পক্ষীৰ জন্ম হ'ল তোমালোকে সাধুটো নিশ্চয় বুজি পালা তোমালোকে ময়ূৰ পক্ষী দেখা পাইছানে দেখিবলৈ বহুত ধুনীয়া হয়নে এইটো চোৱাচোন কিমান ধুনীয়া ইয়াৰ পাখিবিলাক কিমান ধুনীয়া দেখিছা গতিকে এনেকৈ ময়ূৰ পক্ষী আমাৰ পৃথিৱীলৈ আহিল এতিয়া চোৱাচোন এতিয়া তোমালোকে এই পাঠটো ধুনীয়াকৈ ঘৰত স্পষ্ট উচ্চাৰণেৰে পঢ়িবা আৰু তলত কেইটামান প্ৰশ্ন দিয়া আছে প্ৰশ্নকেইটা মই পঢ়ি দিছোঁ তোমালোকে শুনিবা স্বৰ্গৰ ৰজাজনৰ নাম কি তেওঁৰ ৰাজসভাৰ নৰ্তকী চৰাইজনীৰ নাম কি দেৱকন্যাই মৰ্তলৈ যাওঁতে লগত কি লৈ গৈছিল দেৱকন্যাই তাঁতশালখন কিয় নিছিল প্ৰশ্নকেইটা একেবাৰে সহজ তোমালোকে নিশ্চয় লিখিব পাৰিবা এইকেইটা তোমালোকে বহীত লিখিবা আজি তোমালোকক মই এইখিনি গৃহকাৰ্য দিলোঁ এতিয়া পিছফালে চোৱাচোন পিছফালে এটা ধুনীয়া পদুম ফুল দিয়া আছে পদুম ফুলটোৰ কাষত এটা ধুনীয়া ভোমোৰাও দিয়া আছে দেখিছানে পদুম ফুলটোত কেইটামান শব্দ দিয়া আছে আৰু ভোমোৰাটোত কেইটামান অৰ্থ দিয়া আছে এতিয়া আমি এইখিনি ধুনীয়াকৈ লিখিব লাগিব এতিয়া চোৱাচোন নৰ্তকী নৰ্তকী মানে হৈছে নাচনী হেঁপাহ হেঁপাহ মানে আগ্ৰহ নেৰা নেপেৰাকৈ একেৰাহে সৌন্দৰ্য ৰূপ আমোৱালে আমনি লাগিল তোমালোকে এই শব্দ অৰ্থকেইটা ধুনীয়াকৈ বহীত লিখিবা আৰু পিছফালে চোৱাচোন কেইটামান যুক্তাক্ষৰ দিয়া আছে এই যুক্তাক্ষৰখিনি বহীত লিখি ল'বা আৰু ধুনীয়াকৈ পঢ়িবা ঠিক আছে আজিলৈ আহোঁ ধন্যবাদ।